কলিয়াবৰত সন্ত্ৰাস সৃষ্টি কৰি থকা ভেকিয়াপতীয়া বাঘ পিঞ্জৰাবদ্ধ কৰিবলৈ তৎপৰ হৈছে বন বিভাগ। আৰু আজি সোণাৰী গাঁৱৰ যি চৰণীয়া পথাৰ আছে, চৰণীয়া পথাৰৰ কাষতে এটা নতুনকৈ পিঞ্জৰা স্থাপন কৰিছে। পোনে পোনে দৃশ্য দেখুৱাম, এইটো পিঞ্জৰা স্থাপন কৰিছে। আৰু ঢেকীয়াজুলিৰ প্ৰকৃতিপ্ৰেমী দিলীপ নাথৰ সহযোগত এই পিঞ্জৰাটো ইয়ালৈ অনা হৈছে। বন বিভাগৰ সহযোগত পিঞ্জৰা স্থাপন কৰা হৈছে, যিহেতু এই অঞ্চলটোত দীৰ্ঘদিন ধৰি বাঘে সন্ত্ৰাস সৃষ্টি কৰি মানুহৰ পোহনীয়া গোধন নিধন কৰি আহিছে। তাৰ পিছতে ৰাইজৰ দাবী যে এটা পিঞ্জৰা স্থাপন কৰিব লাগে। পূৰ্বেও যোৱা শনিবাৰে এটা পিঞ্জৰা স্থাপন কৰিছিল কামাখ্যা গাঁৱত, কিন্তু সেই পিঞ্জৰা মঙলবাৰে তাৰপৰা আঁতৰাই দিয়া হৈছিল। আৰু তাৰপিছত আজি পুনৰ সোণাৰী গাঁৱত আন এটা পিঞ্জৰা স্থাপন কৰিছে প্ৰকৃতিপ্ৰেমী দিলীপ নাথৰ সহযোগত। আৰু যিহেতু তেওঁ নিজেই আহি ইয়াত পিঞ্জৰা স্থাপনত বন বিভাগক সহায় কৰিছে, আৰু যিহেতু প্ৰকৃতিপ্ৰেমীগৰাকী আছে, আমি পোনে পোনে আপোনাৰ জানিব চেষ্টা কৰিম। আজি আপুনি নিজেই আহি ইয়াত এটা পিঞ্জৰা স্থাপন কৰি ৰাইজক সহায় কৰিবলৈ। মই শোণিতপুৰ জিলাৰ ঢেকীয়াজুলিৰ পৰা আহিছোঁ। এই কলিয়াবৰ ৰাইজৰ এই বাঘৰ যি সন্ত্ৰাসৰ সমস্যাটো মই নিজে দেখা পাই বন বিভাগৰ লগত যোগাযোগ কৰি মই নিজে পিঞ্জৰা লৈ আনি পিঞ্জৰা পাতিছোঁ। আশা কৰিছোঁ খুব কম সময়ৰ ভিতৰত আপোনালোকৰ এই সমস্যাটো দূৰ হ'ব বুলি। বাঘ পিঞ্জৰাত পৰিব? আমি আশা কৰিছোঁ বাঘ পিঞ্জৰাত পৰিব বুলি। যদি আমি ধৰক হুলস্থুল কৰি নাথাকোঁ, আমি যদি এতিয়া গুচিয়ে যাওঁ ইয়াৰ পৰা, নিশ্চয় বাঘ পিঞ্জৰাত পৰিব। কাৰণ তেওঁ খাদ্যৰ অভাৱ হৈছে, তেওঁ খাদ্য খাবলৈ দিনতে যেতিয়া আহিছে, আমাৰ এই ছাগলীটো টোপ হিচাপে দি ৰাখিছোঁ, নিশ্চয় ছাগলীটো খাবলৈ ৰাতি আহিব লাগে। নিশ্চয়কৈ সকলোৱে আশা কৰিছে এই যিটো পিঞ্জিৰা স্থাপন কৰা হৈছে, পিঞ্জিৰাটোত বাঘ শীঘ্ৰে পিঞ্জিৰাবদ্ধ হ'ব। কিয়নো এই বাঘে কেইবাটাও বাঘ আছে, বাঘ কেইটা আছে এই মুহূৰ্তলৈকে বন বিভাগে নিৰ্ধাৰণ কৰিব পৰা নাই। দুটা বাঘ দেখিছে, হয়তো তাতকৈ অধিক বাঘ থাকিব পাৰে ঢেকীয়াপতীয়া বাঘ। কিন্তু এই বাঘে এই যিটো অঞ্চল সোণাৰী গাঁও, কামাখ্যা গাঁও, নাম কামাখ্যা গাঁও, তাৰ লগতে কলিয়াবৰ চাহ বাগিচাৰ বিভিন্ন স্থানত বিচৰণ কৰি এই পশুধন নিধন কৰিছে। প্ৰায় দুটা মাহত 40টাৰো অধিক পশুধন নিধন কৰিছে। তাৰপিছত বন বিভাগে বিভিন্ন ব্যৱস্থা লৈছে, চাহ বাগিচাত চেন্সৰ কেমেৰা স্থাপন কৰিছে। যি পথ আছে চাহ বাগিচাৰ মাজেৰে যোৱা, সেই পথ বন্ধৰ ফলক আঁৰি দিছে। কিন্তু তাৰ মাজতে কিছুমান সুৰুঙা ৰৈ গৈছে, যে যিটো পথ আছে চাহ বাগিচাৰ মাজেৰে যিটো পথ আছে, সেই পথটোত কিন্তু নিৰাপত্তাৰক্ষী নিয়োগ কৰিবলৈ কৰাটো অতিকৈ প্ৰয়োজন। কিয়নো যিহেতু প্ৰশাসনে 4 বজাৰ পিছত সেই পথেৰে মানুহৰ যাতায়াত নিষেধ কৰিছে, কিন্তু সেই সময়ৰ পিছতো বহু লোকে সেই পথটোৰে যাতায়াত অব্যাহত ৰাখিছে। কিন্তু সেই পথটোত নিৰাপত্তাৰক্ষী নিদিলে কিন্তু কেতিয়াবা বাঘ মানুহৰ সংঘাত হোৱাৰ সম্ভাৱনা নুই কৰিব নোৱাৰে। কিন্তু বহু লোকে সেই পথটোৰে 4 বজাৰ পিছতো অহা যোৱা কৰে আৰু ফটো উঠিবলৈ বাগিচাৰ মাজত ঘূৰি ফুৰা আমি পৰিলক্ষিত কৰিছোঁ। আৰু এই যিটো সমস্যা বাঘ মানুহৰ সংঘাত সৃষ্টি নহ'বৰ বাবে বন বিভাগে তৎপৰ হৈছে, তাৰ লগতে আৰক্ষী প্ৰশাসনো সমানে তৎপৰ হ'ব লাগিব। কিয়নো অকল নিৰ্দেশনা জাৰি কৰিলেই নহ'ব, নিৰ্দেশনা পালন কৰিছেনে তাক চাবলৈ কিন্তু তাত আৰক্ষী লোক থাকিব লাগিব।